এখন হৈছে হেলমেট গ্রেস, তো এখন আছে আসলতে বিশালৰ ফ্রন্টত, মানে এখন হৈছে বিশাল, তাৰ ওচৰত আছে স্মার্ট বাজার, তাৰ ওচৰতে আপুনি এখন পাই যাব হেলমেট গ্রেস। তো আসলতে আহিলো আজি লাইট এটা লগাবলৈ, আপোনালোকক লাইটটো দেখাই আছো। আজি মই এই লাইট এটা লগাবলৈ লৈছিলোঁ, আসলতে এইডোখৰ লগাম, এইডোখৰ, তাৰপৰা যোনটো এইটো ওয়াইৰ যে এই ওয়াইৰটো ইয়াৰ কানেকশ্যনটো গৈ ডাইৰেক্ট এই বেক লাইটৰ তাৰ লগত কানেকশ্যন কৰি পিনে লাইটটো জ্বলিব। চবেই গম পায় V3 বা NS বা যোনে যোনে লগাইছে লাইটটো তেতিয়াতো গম পায়, তো মই আজি ফাৰ্ষ্ট টাইমৰ কাৰণে এইটো লগাইছোঁ, তো কেনেকুৱা লুক পৰে আজি ৰাতিয়ে গম পাম আৰু ওলাই আহিলে। তো কি হ'ল এতিয়া লগাই আছে আৰু ভিডিঅ'টো চাই থাকক। আপোনালোকে যদি লগাম বুলি ভাবে তেন্তে আপোনালোকে পইচা খৰচ নোহোৱাকৈ ঘৰতো লগাব পাৰিব। আচলতে এই দুটা লাইট কিনি পিনে এই ৱায়াৰটো লৈ পিনে আপুনি এই ৱায়াৰৰ কানেকশ্যনত ডাইৰেক্ট বেক চাইডৰ লাইটৰ লগত যোনটো লাইটৰ কানেকশ্যন থাকে তাৰ লগত এইটো প্লাগটো ভৰাই দিলে আপোনালোকে এইটো লাইটটো লগাব পাৰিব। আৰু আগলৈ আপোনালোকে দেখি পাই যাব যে কোনটো ৱায়াৰৰ কোনটো প্লাগ আপোনালোকে তাত লাগে, আপোনালোকক মই আগলৈ দেখাই আছোঁ, তো ভিডিঅ'টো চাই থাকক। তো এনেকৈ এতিয়া লগাই আছে আৰু বেছি দেৰি নাই, হ'বই আৰু, এইটো বেছি টাইম নালাগে, আপোনালোকে ঘৰতো লগাব পাৰে। এইটো হৈছে প্লাগটো, প্লাগটো এই হোৱাইট কালাৰ প্লাগটো দেখিছেনে, এইটো হৈছে বেক চাইডৰ যোনটো ৰেড কালাৰ লাইটটো জ্বলে দে যোন ব্ৰেক মাৰিলে, তো এই লাইটটোতে আপোনালোকে সেইটো কানেকশ্যনটো খুলি পিনে এইটো দেখিছেনে ৱায়াৰটো ইয়াৰ ভিতৰত এনেকৈ দুটা, এইটো ছাইডটো ইটো ভৰাই দিব আৰু ইটো ছাইডৰ ৱায়াৰটো তেনেকৈ যদি আপোনালোকে ভৰাই দিয়ে তেন্তে আৰামছে আপোনালোকৰ লাইটটো কানেকশ্যন হৈ যাব। তো ইমানেই আছিলে এইটো ভিডিঅ'ত, মানে আচলতে আপোনালোকে যদি ঘৰত লগাম বুলি ভাবে আৰামছে লগাব পাৰিব, সেইকাৰণে মই ভিডিঅ'টো আপোনালোকক বনাই দেখাই দিছোঁ। তো চিপটো খুলি লৈ আপোনালোকে এই কানেকশ্যনটো লগাই দিলে লাইট ঘৰতে লগাব পাৰিব। আৰু লাইটটো আচলতে আঠা হয়, আঠাটো যোনটো থাকে তাৰ সেই বগা টেপটো উলিয়াই দিলে আপোনালোকে এনেকৈ আঠাটো, এইটো দেখিছে না, বগা টেপটো উলিয়াই দিলে এনেকৈ আঠাটো লগাই দিব পাৰে। মই সুধিলোঁ যে পানী পৰিলে কিন্তু আঠাটো কমি যাব নি, তো ক'লে যে নহয় বুলি পুৰা থাকিব তেনেকৈ, তো খালি পানী প্ৰেছাৰটো বেছিকৈ নামাৰিব ক'লে, তো এনেকৈ একদম ধুনীয়াকৈ লগাই দিলোঁ আৰু আজি। তো লগাই দিলোঁ, এতিয়া খালি দুপৰীয়া হৈছে কাৰণে আপোনালোকে ধৰিব পৰা নাই ভালকৈ, তো ৰাতি আপোনালোকক একদম মই দামদাৰ একদম জুই হিচাপত দেখাই আছোঁ, চাই থাকিব একদম। এতিয়া অলপমান মানে কি হ'ল, মোবাইলটো দি দিছোঁ, মোবাইলটো জ্বলা মোবাইল দি দিলোঁ বাইকত, মানে অকণমান চেণ্টটো খৰখৰাই আছিলে কাৰণে অকণমান জ্বলা মোবাইল দি দিছোঁ। তো এতিয়া লাইটটো লগাই লৈ লৈ আচলতে এতিয়া দুপৰীয়া হৈছে কাৰণে ভালকৈ দেখাব পৰা নাযায়, তথাপিও মই আপোনালোকক দেখাই আছোঁ চাব দেই এতিয়া, তথাপিও এতিয়া লাইটৰ লুকটো একদম মজা লাগিছে। ৰাতি আজি আজি ৰাতি ভালকৈ দেখাই দিম অকণমান, দেখাব লৈ আছোঁ মোৰ বাইকখন ৰাতি। তো অথনি লাইট লগা হোৱাৰ পাছত আপোনালোকক মই দুপৰীয়াটো দেখালোৱে, তো এতিয়া ৰাতি লুকটো এনেকুৱা দি আছে, কেনেকুৱা একদম জুই দি আছে, তো দেখিছে নহয় লাইট দি আছো যোনটো মই এইকেইটা লগাইছোঁ, এই দুটা, এই দুটাই হাই পাৱাৰৰ হয় আচলতে, ইয়াতকৈ এটা ল' পাৱাৰ পায় সেইটো লগোৱা নাই, এইটো হাই পাৱাৰৰ হয়। এটা ব্লু লগাইছোঁ, এটা ৰেড লগাইছোঁ, দুটা বেলেগ বেলেগ আছে, এটা কালাৰ লগালে এবাৰ লুকটো নাহে। এতিয়া মই দুটা বেলেগ কালাৰ লগাই দিছোঁ, এতিয়া লুকটো দিছে নাই, এটা চকাত ব্লু এটা চকাত ৰেড লাগি আছে। আৰু আচলতে এইটোৰ প্ৰাইচটো কৈছে 150 মানে 100, আৰু ৱায়াৰ যোনটো কেবুলটো আছিলে যে মই আপোনালোকক দেখাইছিলোঁ যে ৱায়াৰটো, তো ৱায়াৰ কেবুলটো আপোনালোকৰ পৰিলে মানে এইটো ফিটিং চাৰ্জ 100, তো টোটেল মিলাই পৰিলে 200। তো এতিয়া এবাৰ ভালকৈ আপোনালোকৰ বাইকখন দেখাই দিছোঁ কেনেকুৱা লাগিছে, যদি আপোনালোকে লগাম বুলি ভাবে আৰামছে ঘৰতে লগাব পাৰিব, জাষ্ট কিনি লৈ আহিলে হৈ গ'ল। আৰু মোৰ ভিডিঅ'টো যদি এবাৰ ভালকৈ চাই দিয়ে তেন্তে গমেই পাই যাব এইটো কেনেকৈ ঘৰত আপোনালোকে লগাব লাগে। তো ভাল লাগিছেনে? তো ভিডিঅ'টো ইমানে থাকক, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব সব কৰিব। তো আজি ফাইনেলি লাইটটো লগাই ল'লোঁ আৰু অকণমান আৰু লুক এটা দিবলৈ। তো ইমানে আছিলে ভিডিঅ'টো, মৰম দি যাব।